নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো আৰু ব্ৰেকিং নিউজ হামাজৰ স্বাস্থ্য কৰ্তৃপক্ষই প্ৰকাশ কৰিছে গাজাত কিমান লোকৰ মৃত্যু হৈছে গাজাত 14,800ৰো অধিক লোকৰ মৃত্যু হোৱাৰ কথা হামাজৰ স্বাস্থ্য কৰ্তৃপক্ষই প্ৰকাশ কৰিছে 14,800ৰ ভিতৰত 5,850 জনে হৈছে শিশু ইজৰাইলৰ বিখত আকাশ আৰু স্থলপত অভিযান চলি থকাৰ লগে লগে গাজাত মৃত্যুৰ সংখ্যাৰ শেহতীয়া তথ্য লাভ কৰাটো অধিক কঠিন হৈ পৰিছে বুলি মন্তব্য কৰা হৈছে আন এটা খবৰ হৈছে চীনত ধৰা পৰিছে নতুন ৰোগ হাজাৰ হাজাৰ শিশু আক্ৰান্ত হৈছে ভয়াবহ ৰোগত চীনৰ পৰা বিয়পিছে নতুন ৰোগ এক ডাঙৰ খবৰ আপোনালোকক জনাইছো চীনৰ পৰা নতুন ৰোগৰ পুনৰবাৰ খবৰ আহি পৰিছে আৰু এই নতুন ৰোগত আক্ৰান্ত হৈছে হাজাৰ হাজাৰ কৈ শিশু চীন নিউমোনিয়াৰ কবলত চুবুৰীয়া ৰাষ্ট্ৰ চীন আক্ৰান্ত হাজাৰ হাজাৰ কৈ শিশু পৰৱৰ্তী খবৰটো হৈছে আজি সদৌ অসম ছাত্ৰ সন্থাৰ নতুন সভাপতি হিচাপে নিৰ্বাচিত হৈছে উৎপল শৰ্মা অষ্টাদশ মৰিগাঁও কেন্দ্ৰীয় অধিৱেশনত সভাপতি হিচাপে নিৰ্বাচিত হৈছে ছাত্ৰ নেতাগৰাকী সমান্তৰালভাৱে সাধাৰণ সম্পাদক পদত পুনৰবাৰ নিযুক্তি লাভ কৰিছে নিৰ্বাচিত হৈছে পুনৰ শংকৰজ্যোতি বৰুৱা আছো নতুন সভাপতি হিচাপে নিৰ্বাচিত হৈছে উৎপল শৰ্মা আৰু সাধাৰণ সম্পাদক পদত পুনৰ শংকৰজ্যোতি বৰুৱা 2023-27ৰ নতুন কেন্দ্ৰীয় কমিটিত এই কথা ঘোষণা কৰা হৈছে আন এটা খবৰ হৈছে আজিৰে পৰা হামাস ইজৰাইলৰ চাৰিদিনীয়া যুদ্ধ বিৰতি এজন ইজৰাইলীৰ বিপৰীতে তিনিজনকৈ পেলেষ্টাইনীক দিব এতিয়া মুক্তি আজিৰে পৰা হামাস ইজৰাইলৰ চাৰিদিনীয়া যুদ্ধ বিৰতিৰ কথা গম পাই এতিয়া যিসমূহ চুবুৰীয়া মানুহ গাঁৱৰ পৰা নিজৰ গাঁৱৰ পৰা আঁতৰি গৈছিল সেইসকল মানুহ এতিয়া লাহে লাহে তেওঁলোকৰ নিজ ঘৰলৈ আহিবলৈ আৰম্ভ কৰিছে পৰৱৰ্তী খবৰটো হৈছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আপ অসমৰ ফালৰ পৰা ৰাজ্যত গণতন্ত্ৰৰ সলনি হিমন্ত বিশ্ব শৰ্মাৰ ৰাজতন্ত্ৰ চলিবলৈ দিয়া নহ'ব বুলি আজি প্ৰতিবাদ সাব্যস্ত কৰি আপ অসমৰ ফালৰ পৰা এই কথা জনাইছে দেশৰ সংবিধানে নাগৰিকক প্ৰদান কৰা মৌলিক অধিকাৰ খৰ্ব কৰা বন্ধ কৰক হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে বুলি প্ৰতিবাদ সাব্যস্ত কৰিছে আপ অসমৰ ফালৰ পৰা দেশৰ সংবিধানে নাগৰিকক প্ৰদান কৰা মৌলিক অধিকাৰ খৰ্ব কৰাটো বন্ধ কৰক হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে ৰাজ্যৰ গণতন্ত্ৰৰ সলনি হিমন্ত বিশ্ব শৰ্মাৰ ৰাজতন্ত্ৰ চলিবলৈ দিয়া নহ'ব বুলি প্ৰতিবাদ সাব্যস্ত কৰিছে আপ অসমৰ ফালৰ পৰা অসমৰ ৰাইজৰ ওপৰত অত্যাধিক মূল্য বৃদ্ধিৰ পিছত পুনৰ কৰৰ বোজা জাপি দিয়াৰ সিদ্ধান্ত বাতিল কৰক হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে আজি হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ বিৰুদ্ধে আম আদমী পাৰ্টীয়ে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে আন এটা খবৰ হৈছে হিন্দু মুছলমান মোৰ দুটা চকুৰ দৰে এবাৰ এই মন্তব্য কৰিছে নিৰ্বাচনী প্ৰচাৰৰ মাজতে মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে সংখ্যালঘুৰ উন্নয়নৰ বাবে সদায় চৰকাৰ দায়বদ্ধ বুলি মন্তব্য কৰিছে চন্দ্ৰশেখৰ ৰাওৱে মুছলমান যুৱকৰ বাবে আই টি পাৰ্ক নিৰ্মাণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তেলেংগানা চৰকাৰে তেলেংগানাৰ মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে এবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে যিসমূহ নেতাই এতিয়া হিন্দু মুছলমানৰ ৰাজনীতি আৰম্ভ কৰিছে তেওঁলোকক উদ্দেশ্য কৰি এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী চন্দ্ৰশেখৰ ৰাওৱে কৈছে হিন্দু মুছলমান মোৰ দুটা চকুৰ দৰে হিন্দু মুছলমান মোৰ দৃষ্টিত সকলো সমান পৰৱৰ্তী খবৰটো হৈছে এ পি এছ চি কেলেংকাৰীৰ বহুত তথ্য এতিয়া পোহৰলৈ আহিছে 35 জনৰ উপৰিও 2014 বৰ্ষৰ আৰু 12 জন বিষয়া জড়িত এ পি এছ চি কেলেংকাৰীত ইয়াৰে 2 জন এ চি এছ বিষয়া 4 জন এ পি এছ বিষয়া 2 জন কৰ অধীক্ষক 1 জন দ্বিতীয় 3 জন আবকাৰী অধীক্ষক 1 জন কৰ পৰিদৰ্শক আন এটা খবৰ হৈছে ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটৰ ভুৱা ভিডিঅ' শ্বেয়াৰ কৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজস্থানৰ মুখ্যমন্ত্ৰী অশোক গেহলটৰ ভাষণৰ সম্পাদিত অপভ্ৰংশ কৰা ভিডিঅ' শ্বেয়াৰ কৰাৰ অভিযোগ উঠিছে বিজেপিৰ মুখপাত্ৰ লক্ষ্মীকান্ত ভৰদাজে এক্সত আপলোড কৰা ভিডিঅ'টোত গেহলটে বেকগ্ৰাউণ্ডত মুদি ধনীৰ মাজত ভাষণ দিয়া দেখা গৈছে অৱশ্যে স্বতন্ত্ৰ তথ্য পৰীক্ষক মোহাম্মদ জুবাইৰে শ্বেয়াৰ কৰা মূল ভিডিঅ'টোত মুদিৰ কোনো উল্লেখ নাই ইয়াৰ অৰ্থ হ'ল শৰ্মাই শ্বেয়াৰ কৰা ভিডিঅ'টো ভুৱা এই বিষয়টো জুবেইৰে নিজৰ অফিচিয়েল এক্স টুইটাৰত টুইটাৰ হেণ্ডেলত উত্থাপন কৰিছে
ফেক নিউজ বিয়পোৱাৰ অভিযোগ উত্থাপন হৈছে হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে মোহাম্মদ জুবেৰে এই কথা উল্লেখ কৰিছে যে ফেক নিউজ অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই ইডিট কৰি শেয়ার কৰাৰ কথা উল্লেখ কৰিছে এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো হিমন্ত বিশ্ব শর্মাই এনে ধৰণে এটা ভিডিঅ' শেয়ার কৰিছিল আৰু সেই ভিডিঅ'টো ভুয়া বুলি প্ৰচাৰ হৈছে হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়ত হ'ব লক্ষণীয় একাংশ এক্স ব্যৱহাৰকাৰীয়ে হিমন্ত বিশ্ব শর্মাক সমালোচনা কৰি কৈছে ইমান উচ্চ পদবীত বহি থকা ব্যক্তিয়ে ভুয়া কন্টেন্ট শেয়ারিং কৰা উচিত নহয় আন এজন ব্যৱহাৰকাৰীয়ে প্ৰশ্ন উত্থাপন কৰিছে যে ভুয়া কন্টেন্ট শেয়ার কৰাৰ বাবে অসমৰ মুখ্যমন্ত্রী আৰু বৰদাসৰ বিৰুদ্ধে কিয় কোনো ব্যৱস্থা গ্ৰহণ কৰা নহল শাসকীয় পক্ষৰ মুখ্যমন্ত্রী হোৱাৰ বাবেই হিমন্ত বিশ্ব শর্মাৰ বিৰুদ্ধে কোনো ব্যৱস্থা কৰা নহল নেকি বুলিও প্ৰশ্ন উত্থাপন কৰিছে